ভিতৰত বাঘ বাহিৰত আতংক এফালে বাঘৰ আক্ৰমণৰ ভয় আনফালে কৌতূহলী জনতাৰ উৎসুকতা মহানগৰীৰ ফটাশিল আম্বাৰীত এইদৰেই চাঞ্চল্য জোকাৰি গ'ল মঙলবাৰৰ পুৱা ফটাশিল আম্বাৰীৰ জি এছ কলনীৰ এজন লোকৰ ঘৰত সোমাল এটা নাহৰ ফুটুকি কোনোবাই নেজ দেখিলে কোনোবাই মূৰ খোৱা ধোৱা পৰিৱেশৰ মাজত খবৰ দিয়া হ'ল বন বিভাগক নাহৰ ফুটুকীটোক ট্ৰেংকুলাইজ কৰিবলৈ আহিল চিকিৎসকসহ বন বিভাগৰ দল নাহৰ ফুটুকীক ট্ৰেংকুলাইজ কৰিবলৈ চলি থকা লৰা ধৰপৰাৰ মাজতেই নাহৰ ফুটুকীয়ে আক্ৰমণ কৰিলে দুই শ্ৰমিকক নাহৰ ফুটুকীৰ আক্ৰমণত আহত হ'ল দুই বনকৰ্মী আৰু এজন পশু চিকিৎসকো আহত আটাইকেইজনকে ততালিকে নিয়া হ'ল জি এম চিচলৈ প্ৰায়ে আহি থাকে বুজিছ নাই এটা ঘটনা হওক তাৰপিছত আৰু এটা ঘটনা হওক এই পৰিস্থিতি চলি আছে কিমান দিনৰ পৰা চলি আছে তিনি চাৰিদিনৰ যাব তেনেকৈ চলি আছে তিনি বৰ্ষ ওইখানে ছিল তারপরে আর আসে নাই এই যে আজকে এগুলো আজকে দেখলাম একটি সকালে দেখি একজন একটা দুইটা দুইটা বলতেছিল সবাই ইয়া আগতে কারবার অ্যাটাক করেছিল নাকি আক্রমণ করেছিল নাকি না এটা ফার্স্ট টাইম ফার্স্ট টাইম এক রুদ্ধশ্বাস পরিবেশত চারি ঘন্টা ধরে নাহর পুলকি ট্রেঙ্কুলাইজর অভিযান চলিল অবশেষত ট্রেঙ্কুলাইজ গানের লক্ষ্য হল নাহর পুলকিটো নাহৰ ফুটুকীটোক ট্ৰেংকুলাইজ কৰি বন বিভাগে নিলে চিৰিয়াখানালৈ ইয়াৰ পিছতহে স্বস্তিৰ নিশ্বাস কাঢ়িলে ফটাশিল আম্বাৰীবাসীয়ে উৎপল হালুৰ সহযোগত ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ভিতৰত বাঘ বাহিৰত আতংক এফালে বাঘৰ আক্ৰমণৰ ভয় আনফালে কৌতূহলী জনতাৰ উৎসুকতা মহানগৰীৰ ফটাশিল আম্বাৰীত এইদৰেই চাঞ্চল্য জোকাৰি গ'ল মঙলবাৰৰ পুৱা ফটাশিল আম্বাৰীৰ জি এছ কলনীৰ এজন লোকৰ ঘৰত সোমাল এটা নাহৰ ফুটুকি কোনোবাই নেজ দেখিলে কোনোবাই মূৰ খোৱা ধোৱা পৰিৱেশৰ মাজত খবৰ দিয়া হ'ল বন বিভাগক নাহৰ ফুটুকীটোক ট্ৰেংকুলাইজ কৰিবলৈ আহিল চিকিৎসকসহ বন বিভাগৰ দল নাহৰ ফুটুকীক ট্ৰেংকুলাইজ কৰিবলৈ চলি থকা লৰা ধৰপৰাৰ মাজতেই নাহৰ ফুটুকীয়ে আক্ৰমণ কৰিলে দুই শ্ৰমিকক নাহৰ ফুটুকীৰ আক্ৰমণত আহত হ'ল দুই বনকৰ্মী আৰু এজন পশু চিকিৎসকো আহত আটাইকেইজনকে ততালিকে নিয়া হ'ল জি এম চিচলৈ প্ৰায়ে আহি থাকে বুজিছ নাই এটা ঘটনা হওক তাৰপিছত আৰু এটা ঘটনা হওক এই পৰিস্থিতি চলি আছে কিমান দিনৰ পৰা চলি আছে তিনি চাৰিদিনৰ যাব তেনেকৈ চলি আছে তিনি বৰ্ষ ওইখানে ছিল তাৰপৰা আৰু আছে নাই এই যে আজকে এগুলো আজকে দেখলাম একটি সকালে দেখি একজন একটা দুইটা দুইটা বলতেছিল সবাই ইয়া আগতে কারবার অ্যাটাক করেছিল নাকি আক্রমণ করেছিল নাকি না এটা ফার্স্ট টাইম ফার্স্ট টাইম এক রুদ্ধশ্বাস পরিবেশত চারি ঘন্টা ধরে নাহর পুলকি ট্রেঙ্কুলাইজর অভিযান চলিল অবশেষত ট্রেঙ্কুলাইজ গানের লক্ষ্য হল নাহর পুলকিটো নাহর পুলকিটোক ট্রেঙ্কুলাইজ করে বন বিভাগে নিলে চিড়িয়াখানালৈ ইয়াৰ পিছতহে স্বস্তিৰ নিশ্বাস কাঢ়িলে ফটাশিল আম্বাৰীবাসীয়ে উৎপল হালুৰ সহযোগত ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট